যুগৰ পৰিৱৰ্তনৰ লগত একবিংশ শতিকাৰ নাৰীও পিছ পৰি ৰোৱা নাই। নিজ নিজ কৰ্মদক্ষতাৰে স্বাৱলম্বী হবলৈ ওলাই আহিছে হাজাৰ হাজাৰ সপোন পিয়াসী যুৱতী। স্বনিৰ্ভৰশীলতাৰ সপোনৰ পং খেদি ওলাই অহা যুৱতীসকলক স্বাৱলম্বিতাৰ পথ দেখুৱাবলৈ আগবাঢ়ি আহিছে মহানগৰীৰ চানমাৰী কলনীস্থিত MS গ্ৰুমিং ষ্টুডিঅ' নামৰ মেকআপ প্ৰতিষ্ঠানটো। মনালিছা দাস চহৰীয়াৰ উদ্যোগত প্ৰতিষ্ঠিত MS গ্ৰুমিং ষ্টুডিঅ' প্ৰতিষ্ঠানটোত যুৱতীসকলক প্ৰশিক্ষণ দিয়া হয় বিভিন্ন ক্ষেত্ৰত। তাৰ ভিতৰত মেকআপ, প্ৰফেচনেল মেকআপ, ব্ৰাইডেল মেকআপ, বিউটি থেৰাপিষ্ট, মিডিয়া মেকআপ, এই সকলোখিনি বিষয় সাঙুৰি লোৱা হয়। এই ব্যতিক্ৰমী প্ৰতিষ্ঠানটোৱে প্ৰশিক্ষণপ্ৰাপ্ত যুৱতীসকলক অধিক কৰ্মপ্ৰেৰণাৰে উৎসাহিত কৰিবলৈ শুকুৰবাৰে সন্ধিয়া আয়োজন কৰে প্ৰি ভেলেণ্টাইনছ ডে শীৰ্ষক এটি অনুষ্ঠান। এই অনুষ্ঠানৰ উদ্দেশ্য হৈছে যুৱতীসকলক স্বনিৰ্ভৰশীলতাৰ পথ মুকলি কৰাৰ লগতে আগুৱাই যোৱাৰ নিদৰ্শন দাঙি ধৰা। অনুষ্ঠানটিত MS গ্ৰুমিঙৰ প্ৰশিক্ষণপ্ৰাপ্ত মেকআপ আৰ্টিষ্টসকলে নিজা নিজা মডেলক ভেলেণ্টাইনছ ডে দিনটোক থিম লৈ সজাই তোলাৰ লগতে ৰেম্প ৱৰ্ক কৰে। উক্ত অনুষ্ঠানটিত এগৰাকী উইনাৰ আৰু দুগৰাকী ৰানাৰ্ছ আপ খিতাপ অৰ্জন কৰে। অনুষ্ঠানটিত বিচাৰকৰ আসন শুৱনি কৰে বলিষ্ঠ সাংবাদিক পল্লৱী বৰা ভূঞা, মনীষা কলিতা, উদীয়মান কণ্ঠশিল্পী কাশ্মীৰী পাঠকৰ লগতে ইউটিউবাৰ বন্দনা শইকীয়া। প্ৰথম কথা হৈছে পুৰুষ নাৰী আমি সকলো মানুহ, মানে উভয়ে মানুহ, গতিকে মানুহ হিচাপে আমি আগবাঢ়িব লাগিব। আৰু যিহেতু প্ৰথম অৱস্থাত এটা বিষয় থাকে যে নাৰী হিচাপে বহু সময়ত বৈষম্যৰ বলি অলপ হোৱা যায়, কিন্তু এতিয়া আৰু সেইদিন নাই। একবিংশ শতিকাত মানুহে খোজত খোজ মিলাই আগবাঢ়িছে, নাৰীও আগবাঢ়িছে, যিহেতু মানুহ আগবাঢ়িছে গতিকে নাৰী আগবাঢ়িছেই। কাৰণ পুৰুষ নাৰী বুলি ভাগ হৈ থাকি লাভ নাই, নাৰী হিচাপে আগবাঢ়িব বা কি কম মানুহ হিচাপে আগবাঢ়িব লাগিব। আৰু পুৰুষ নাৰীৰ এই যিডাল মানে সীমাৰেখা, সেইডাল পাৰ কৰি আমি যেতিয়াই নিজকে মানুহ বুলি ভাবিম, তেতিয়াই মই ভাবোঁ আমি আমাৰ যাত্ৰাপথ, লক্ষ্যপথ ঠিক কৰি ল'ব পাৰিম। সেই গণ্ডীৰ পৰা, সেই গণ্ডী ফালি আমি কিন্তু আঁতৰিবৰ হ'ল। আৰু মই ভাবোঁ সেইবাবে হয়তো আজিৰ এই 21st century একবিংশ শতিকাত নাৰীয়ে আগবাঢ়িব পাৰিছে আৰু মানুহ হিচাপে নিজৰ খোজ প্ৰতিষ্ঠিত কৰিব পাৰিছে। নতুন গানটো মোৰ এতিয়ালৈকে হৈ উঠা নাই, চ' সেইটো ছাৰপ্ৰাইজ হৈ থাকক। কেইদিনমান আগতে মই এটি গান ৰিলিজ কৰিছিলোঁ বাতৰুৱা বতাহে বুলি, সেই গীতটি অকণমান মই গুণগুণাই দিছোঁ। বাতৰুৱা বতাহে আগচিনো সুধিলে, কিনি যোৱা মোকে এটি থৈ, আধৰুৱা সপোনো দেখি দেখি ভাগৰু, জিনি যোৱা যোৱা মুকুলৈ। আৰু আজি এটা সৰু যিটো আমাৰ শ্ব' এটা হৈ গ'ল, মানে যিটো কম্পিটিশ্যন হ'ল, খুব ভাল লাগিলে। চ' ভেলেণ্টাইনছ ডে কাৰণে মই সকলোকে হেপী ভেলেণ্টাইনছ ডে উইছ কৰিছোঁ। থেংক ইউ ছ' মাছ। এই অনুষ্ঠানৰ লগতে সাংবাদিকসকলে অনুষ্ঠিত কৰা নাটকৰ কথাও উল্লেখ কৰে সাংবাদিক পল্লৱী বৰা ভূঞাই। মনালিছা বাই ইমান মৰমেৰে মাতিছে আৰু ইয়ালৈ গেষ্ট হিচাপে আহিছোঁ, খুব ভাল লাগিছে, পৰিৱেশটো খুব ভাল লাগিছে। আৰু প্ৰেমৰ দিৱসৰ আগমুহূৰ্তত যিহেতু এটা এনেকুৱা চেলিব্ৰেশ্যন কৰিছে, গতিকে বেয়া লগাৰ কোনো কাৰণ নাথাকে। মনালিছা বা আচলতে এতিয়া মই ক'ম যে তেওঁ তলে তলে বহুত কাম কৰি আছে, হয়তো আমি গম পোৱা নাছিলোঁ, আজি গম পালোঁ যে মনালিছা বা বিউটিৰ লগতো জড়িত, সৌন্দৰ্যৰ ক্ষেত্ৰখনতো তেওঁ কিছু পৰিমাণে ভৰি থৈছে আৰু বহু লোকক বা বহু এনেকুৱা যুৱতীক তেওঁ অনুপ্ৰেৰণা যাচিছে। প্ৰথম কথা, নাৰী ক'তোৱে পিছ পৰি থকা নাই। আগতে যিটো পৰিস্থিতি আছিলে, এতিয়া কিন্তু নাৰী পুৰুষৰ লগত সমানে খোজ দি তেওঁলোক আগবাঢ়ি আহিছে, সেয়া ক্ৰীড়াৰ ক্ষেত্ৰতে হওক, সাংস্কৃতিক ক্ষেত্ৰতে হওক, বিশেষকৈ সৌন্দৰ্য ক্ষেত্ৰখনত নাৰী দুপত দুপে আগবাঢ়ি আহিছে। তেওঁলোকে ঘৰৰ চাৰিসীমাৰ মানে ভিতৰতে তেওঁলোকে আবদ্ধ থকা নাই, তেওঁলোকে বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ পাৰদৰ্শিতা দেখুৱাইছে। সৌন্দৰ্য ক্ষেত্ৰখনত যদি চাওঁ, নাৰীসকল খুব আগবাঢ়িছে আৰু আজিকালি সকলোৱে নিজক ধুনীয়াকৈ ৰাখিবলৈ বিচাৰে। সৌন্দৰ্য ক্ষেত্ৰখনত সকলোৰে দেখিছোঁ মন থাকে,
তেওঁলোকে নিজক নিজে খুব আচলতে মেকআপ কনচিয়াছ হয় ইভেন ময়ো গতিকে ভাল লাগিছে আপোনালোকে আমি কৰা বাতৰিসমূহ চাইছে এবাৰ আমি কৰা আপোনালোকে নাটক চাওক সাংবাদিকে কৰা নাটক বুলি নহয় প্ৰফেশ্যনেল আৰ্টিষ্টে যেনেদৰে নাটক কৰে তেনেকুৱা এখন নাটক দিবলৈ আপোনালোকক চেষ্টা কৰিছোঁ গতিকে 20-21 ফেব্ৰুৱাৰীত শংকৰদেৱ কলাক্ষেত্ৰলৈ আহক মাধৱ জাতিৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত হ'ব আৰু এবাৰ আমি এটা কালচাৰ গঢ়ি তুলিছোঁ যে নাটকখন আপোনালোকে টিকট কিনি আপোনালোকে নাটকখন চাওক গতিকে সকলোৱে আহক সকলোৱে আমাক উৎসাহ যোগাওক যাতে পিছৰ পৰৱৰ্তী সময়তো আমি নতুন নতুন কাম হাতত ল'ব পাৰোঁ লগতে এই বিশেষ অনুষ্ঠানটিত উপস্থিত থাকে MS Groomingৰ ছাত্ৰীৰ লগতে কৰ্মকৰ্তাসকলো অনুষ্ঠানত ফটোগ্ৰাফীত সহযোগ কৰে স্নেপ কালেকশ্যনে ভিডিঅ' জাৰ্ণেলিষ্ট টিকেন দাসৰ সহযোগত ৰিমজিম সোণোৱালৰ ৰিপৰ্ট ৰিচ টাইম